আৰু আপোনালোকক মই এইখিনিতে আৰু এটা কথা কওঁ। ভগৱান ৰামচন্দ্ৰই দেউতাকৰ কথা মানি বনবাস খাটিছিলে 12 বছৰ, আৰু এতিয়া মই য'ত আছোঁ মই ঘৰৰ সুখত ক'ৰবাত সুখ আনন্দত থকা নাই, এয়া মোৰ বাবে বনবাসী। আৰু মই যদি জেল খাব লগাও হয় বিনা কাৰণতে হওক, তেতিয়া মই সেয়া ভগৱানৰ আশীষ হিচাপে মানি ল'ম। ৰামচন্দ্ৰই যেনেকে বনবাস খাটিছিলে সেয়া মোৰ বাবে এক বনবাস বুলিয়ে ল'ম। তাৰ পাছতে মই মোৰ জীৱনটো আকৌ নতুনকৈ আৰম্ভ কৰিম। কিন্তু মই আপোনালোকক কাবৌ কৰিছোঁ যাতে আমাৰ যি বিচাৰ প্ৰক্ৰিয়া যাতে অত্যন্ত দীঘলীয়া নকৰে, যিসকল নিৰ্দোষী তেখেতসকলক যাতে অত্যন্ত সোনকালে তাৰ পৰা মুকলি কৰি দি তেখেতসকলৰ পঢ়া জীৱন আগুৱাই লৈ যাবৰ কাৰণে সুযোগকণ দিয়ে। মই আপোনালোকক আকৌ কৈছোঁ, যদিহে কোনোবা এজনে কয় কল্যাণ দত্তই সদায় মোৰ লগত শাস্তিমূলকভাৱে, মোৰ লগত আক্ৰোশমূলকভাৱে ব্যৱহাৰ কৰে, শত্ৰুতামূলক আচৰণ কৰে মোৰ লগত, আৰু সদায় শত্ৰুতামূলকভাৱে মোৰ লগত কথা পাতে, আক্ৰোশমূলক আচৰণ সদায় মোৰ লগত কৰি আহিছে, তেখেত দোষী, তেনে মই সেয়া দোষ হিচাপে মানি ল'ম, স্বীকাৰ কৰিম। যদি তেখেতসকলে যদি তেখেত তেখেতে মিছাকৈ কয় তেনেহ'লেও মই সেই আশীৰ্বাদ গ্ৰহণ কৰিম ভগৱানৰ আশীষ হিচাপে। আৰু কোনোবাই যদি সঁচাকৈয়ে মোৰ ওপৰত যদি কিবা প্ৰমাণসহ যদি ক'ব পাৰে যে হয় কল্যাণ দত্তই সদায় আমাৰ লগত শত্ৰুতামূলক আচৰণ কৰি আহিছে, তেনেহ'লে সেয়াও মই শাস্তি গ্ৰহণ কৰিম, শিৰ পাতি মই দোষী হ'ম তেনেহ'লে। আকৌ আপোনালোকক কৈছোঁ, ভগৱান ৰামচন্দ্ৰয়ো 12 বছৰ বনবাস খাটিছিলে আৰু মোৰ ভগৱানৰ ওপৰত বিশ্বাস আছে। গতিকে মোৰ যদি জেলো খাব লগা হয় গোটেই জীৱন, মই মানি ল'ম, সেয়া মোৰ ভগৱানৰ আশীষ হিচাপে। আৰু মই পুলিচৰ ভয়ত পলাই থকা নাই, ইয়ালৈ ময়ো জানো যে পুলিচেৰে মোক বহুত মাৰধৰ কৰিব নোৱাৰে বহুতো, বা যদিহে মোক মাৰধৰ কৰেও মই নেতা মোক মাৰি পেলাব নোৱাৰে, মোকতো ফাঁচি দিব নোৱাৰে। কিন্তু মই এইকাৰণে অলপ আঁতৰি ফুৰিছোঁ কাৰণ তাতে মই নিজকে স্থিৰ কৰিব পাৰোঁ, এই পৰিৱেশটোৰ লগত খাপ খাব পৰাকৈ মই এতিয়ালৈকে নিজকে প্ৰস্তুত কৰিব পৰা নাই, মই মানসিকভাৱে প্ৰস্তুত হ'ব পৰা নাই পৰিৱেশটোক ফেচ কৰিবৰ কাৰণে। গতিকে সেইকাৰণে মই আঁতৰি আছোঁ অলপ। কিন্তু মই আপোনালোকক কথা দিছোঁ, মই অতি সোনকালে আপোনালোকৰ ওচৰলৈ যাম, আপোনালোকৰ ওচৰত মই ধৰা দিম। কিন্তু তাৰ আগতে আপোনালোকে এইটো বস্তু এনচিয়'ৰ কৰক যে হয় কল্যাণ দত্ত দোষী, এইকেইটা প্ৰমাণ আছে কল্যাণ দত্তৰ এগেইনষ্টত আমাৰ ওচৰত, বা নহয় কল্যাণ দত্ত দোষী নহয়, আমাৰ ওচৰত তেখেতৰ নামত কোনো ধৰণৰ প্ৰমাণ নাই। গতিকে এই দুটা বস্তু আপোনালোকে এনচিয়'ৰ কৰক। বা 3 নম্বৰ কথা, আনন্দ শৰ্মাই হওক বা কোনোবা এজন ছাত্ৰই হওক বা ছাত্ৰীয়ে হওক, তেখেতসকলৰ পৰা এইটো বস্তু প্ৰমাণসহ আপোনালোকে গ্ৰহণ কৰক যে হয় কল্যাণ দত্ত সদায় আমাৰ সৈতে আক্ৰোশমূলকভাৱে আচৰণ কৰে, আমাৰ লগত শত্ৰুতামূলক আচৰণ কৰে, নহ'লে মই শিৰ পাতি গ্ৰহণ কৰিম। আৰু মই য'তে আছোঁ তাৰ পৰা অতি ওচৰৰ যিখন লোকেল থানা তাতে মই নিজে হাজিৰ হ'মগৈ। ধন্যবাদ।